हेलो फ्रेंड्स ভালনে সকলোৰে আশা কৰো সকলোৰে ভাল মোৰো ভাল বহু দিনৰ পিছত এটি ভিডিও লৈ আহিছো আশা কৰো সকলোৱে ভিডিওটো চাব আৰু ভাল পালে লাইক কমেন্ট এন্ড চেনেলটি সাবস্ক্ৰাইব কৰিব আমি আজি ওলাই আহিছো এখন ৰিজৰ্টলৈ বুলি ৰিজৰ্টৰ পৰিৱেশটো দেখুৱাও বুলি ভিডিওটো আৰম্ভ কৰিছো যিমান পাৰো মই দেখুৱাই যাবলৈ চেষ্টা কৰিম ভিডিওটোৰ মাজেদি পৰিৱেশটো হৈছে খুবেই ধুনীয়া হয় দূৰৰ পৰাই আৰু ৰিজৰ্টখনৰ নাম হৈছে Rainforest Eco Resort আৰু আছে জয়পুৰত গতিকে ইয়াৰ ভিতৰৰ দৃশ্যাৱলী আপোনালোকে চাই যাওকচোন ভিডিওটি লাইটিঙৰ ইয়াত ধুনীয়া ব্যৱস্থা আছে সন্ধিয়া ইয়াত আৰু ভাল লাগিব বেছি আচলতে ইয়াত নাইট ষ্টে কৰাৰ সুবিধাটো আছে আপোনালোকে আহিলে ইয়াত ৰাতিটো কটাব পাৰিব কাষতে লাগি থকা এই নদীখনৰ কাৰণে ঠাইডোখৰ কিজানি আৰু বেছি ধুনীয়া হৈ পৰিছে নদীখনৰ সৌন্দৰ্য উপভোগ কৰিবৰ বাবে এনে ধৰণৰ কিছুমান ইয়াত চকী সাজি ৰখা হৈছে এতিয়া আমি লাঞ্চ কৰিবৰ বাবে এটি চাংঘৰ বুক কৰিলো ইমান ধুনীয়া লাগিছে চক ভিউটো নদীখন ওপৰৰ পৰা বেছি ভাল লাগিছে তলৰ পৰিৱেশটো আমাৰ মেনুখন আহিলে আৰু আমি টোপোলা ভাত অৰ্ডাৰ কৰিলো ভিডিও ৰিজৰ্টখনৰ পৰা আমি খাইবোৰ ওলাই আহিলোঁ আৰু টিপামৰ ফালে অলপ গ'লোঁ তাতে ঠাইসমূহ চালোঁ এয়া আপোনালোকৰ বাবেও টিপামৰ কিছুমান ভিডিঅ' কৰি আনিছিলোঁ আপোনালোকে চাব আৰু শেষত ভিডিঅ'টো ইমানখিনিলৈ চাই থকাৰ বাবে সকলোকে ধন্যবাদ